মোৰ নাম আতিকুর রহমান। আতিকুর রহমান, আতিকুরে মাক কৈছিল যে গান গাব লাগে। হ্যাঁ, মই কৈছিল ভাল গান গায়, গতিকে ফেসবুকত গলে চলিব। হ্যাঁ, ভাল গান গায়, মোৰ মাৰ খুৰটো বহুত ধুনীয়া, এই কাৰণে মই ফেসবুকত দেখি থাকো যে মানুহে গান গায়, ভিডিও বিলাক ইমান ভিউজ আহে। মোৰ মাৰ খুৰটো তো বহুত ধুনীয়া আছে, এই কাৰণে মই কৈছো যে তুমি গান গোৱা, মই একবাৰ ট্ৰাই কৰি চাও। ফেসবুকত গান গাই থাকাটো সাত মাহ হল। আগতে গান গাইছিল নে? আগতে গান গাইছিল, এইটো মই বাংলা গান গাইছিল, এইটো এনেকুৱা গান গোৱা নাই। ফেসবুকত গান গাবলৈ কেনেকে আইডিয়া আহিলে? মোৰ আইডিয়া আহিছে, মোৰ ল'ৰা এটা ডাঙৰ আছে, ল'ৰাজনী ক মা ইমান খুৰ আছে, তহঁতক গান গালে ইমান চলিব, সেইটো কাৰণে মই অলপ অলপ গাই দিলো, তেতিয়া হলে চলি গৈছে। আকৌ মই গাই ভাল গাই, এইটো কাৰণে আপুনি ফেসবুকত গাব লাগে, ফেসবুকত গাবলৈ কৈছে। আৰু এইটো দুইজন আপোনাৰ ল'ৰা? এইটো মোৰ ল'ৰা, এইটো মোৰ ল'ৰা, এইটো বীণা বজায় আৰু গীটাৰ বজায়, এইটোৱে ঢোল বজায় আৰু তাল বজায়, গোটেইবিলাকে তাল দি থাকে মোৰ লগত। মই কিনি দিছো। মোৰ ল'ৰা ছোৱালী চাৰিটা, ল'ৰা তিনিটা, ছোৱালী এটা। কি নাম তোমাৰ? জাহাংগীৰ আলম। জাহাংগীৰ আলম, তোমাৰ নামটো কি? মঞ্জুৰুল হক। মঞ্জুৰুল হক, জাহাংগীৰ আলমৰ মঞ্জুৰুল হক, আফিয়া বেগমৰ সন্তান, আৰু এজন সন্তান আছে আৰু কন্যা সন্তানো আছে, কিন্তু এই দুয়োগৰাকীয়ে এইসমূহ বাদ্য সংগত কৰে। আৰু তেওঁলোকৰ যি ল'ৰা আৰু এগৰাকী আছে, কি নাম? মোৰ নাম আতিকুর ৰহমান। আতিকুর ৰহমান, আতিকুৰে মাক কৈছিল যে গান গাব লাগে? হ্যাঁ, মই কৈছিলো ভাল গান গায়, গতিকে ফেসবুকত গলে চলিব। হ্যাঁ, ভাল গান গায়, মোৰ মাৰ খুৰটো বহুত ধুনীয়া, সেইকাৰণে মই ফেসবুকত দেখি থাকো যে মানুহে গান গায়, ভিডিও বিলাক ইমান ভিউজ আহে। মোৰ মাৰ খুৰটো তো বহুত ধুনীয়া আছে, সেইকাৰণে মই কৈছো যে তুমি গান গোৱা, মই একবাৰ ট্ৰাই কৰি চাও কিমান হয়। মই কথা পাতিম, মই পুনৰ কথা পাতিম, কিন্তু মই জানিবলৈ চেষ্টা কৰিম। মই দেখুৱাইছো যিসমূহ বাদ্য দেখুৱাইছো, ষ্টুডিঅ' দেখুৱাইছো, কিন্তু মই কিছু কথা আছে মই আপোনাৰ লগত পাতি ল'ম। আপুনি প্ৰথম গান গাইছিলে অ ভিন্দ, অ ভিন্দ, অ ভিন্দ গাইছিলে, অ ভিন্দ গাইছিলো, মই ষ্টাইলত গাইছিলো। মই আপুনি ভৰটো বৰ কয় নেকি? ভৰটো বৰ নহয়, এনেকুৱা নহয়, মই ষ্টাইলত এনেকুৱা গাইছিলো। আপুনি যে এনেকে গান গাই বহুতে প্ৰশংসাও কৰে, বহুতে মন্তব্য কৰি আছে, কিবা মোক লৈ পেলাই এনেকুৱা এনেকুৱা বিতৰ্ক কৰি আছে, বিতৰ্ক কৰি আছে, যিবিলাকে বিতৰ্ক কৰি আছে, বিতৰ্ক মই কৰিব দি আছো, মই গান গাওঁ এৰি নিদিওঁ। ফেসবুকত গালিও দিয়ে আপুনি? গালি দি আছে, গালি দিছে। কেনেকুৱা লাগে গালি দিলে? গালি দিলেও বৰ ভাল লাগে, আৰু কি কৰিম, মই গান গাইছো যে এইটো এইটো গালি দিলেও, বেয়া পালেও ভাল পালেও মই ভাল পাওঁ। বিহু গানটো মই গাই দিলে এনেকুৱা, কিন্তু মই আচলতে ষ্টাইলত এনেকুৱা গাইছিলো, কিন্তু বিহুটো বিহু গান, আপুনি বিহুটো মানে আপুনি নিজে ষ্টাইল কৰিছে? মই নিজে ষ্টাইল কৰিছো, নিজে ষ্টাইল কৰিছো। মই সেই পৰ্বতে পৰ্বতে গীতটো এবাৰ শুনাই ল'ম, তাৰপিছত আমি পুনৰ কথা পাতিম বাইদেউৰ লগত। পৰ্বতে পৰ্বতে ভগাব পাৰো মই, লতাতে ভগাব লয় টান, পৰ্বতে পৰ্বতে ভগাব পাৰো মই, লতাতে ভগাব লয় টান, পৰ্বতে পৰ্বতে ভগাব পাৰো মই, লতাতে ভগাব লয় টান, দৰনিয়া হাতীকি বোলাব পাৰো মই, দৰনিয়া হাতীকি বোলাব পাৰো মই, গাবৰ গাবৰ ছোৱালীবিলাক বোলাব লয় টান, গাবৰ গাবৰ গিটাৰ যে বজোৱা, কোনোবাই শিকাইছে নেকি? নিজে শিকিব যাইছা? নিজে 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 কোন ক্লাছত পঢ়া? টু। ক্লাছ টু, কোন স্কুল? তিলাবজাৰ। তিলাবজাৰ স্কুলত। আৰু তুমি এইটো বজালে তুমি ক'ত ক'ৰ পৰা শিকিলা? নিজে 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 মাৰ লগত বজাবা? আমাৰ লগত বজাবলৈ শিকিছা? তুমি কোন ক্লাছত পঢ়া? ফাইভ। মই এটা কথা কৈছোঁ, এই দুয়োগৰাকীয়ে তেওঁলোকে বাদ্য সংগত কৰা দেখে, আৰু এইখন কিন্তু মই দেখুৱাইছোঁ, এইখন হ'ল পুতলা গীটাৰ, ঠিক সেইদৰে যি এইসমূহ তেওঁলোকৰ সৰু ল'ৰা ছোৱালী যিসমূহ বাদ্যযন্ত্ৰ সেয়া লৈ পেলাই তেওঁলোকে ইয়াত অনুষ্ঠান কৰি আহিছে, আৰু এইদৰে অনুষ্ঠান কৰি তেওঁলোকে কিন্তু বৰ্তমান ফেচবুকৰ পৰা ভাল টকা উপাৰ্জনো কৰে। ফেচবুকৰ পৰা পইচা পায়? পাওঁ। কিমান? এতিয়া
ফেসবুকত ইউটিউবত দুইটা মিলাই 20-21 হাজার মান পাও। ঘর চলি আছে যেনতেন চলি আছে, দুখীয়া মানুহ এনেকুৱা। মই ল'ৰা ছোৱালী লিখা পঢ়া কৰিব লাগে, পথাৰত কাম কৰিব লাগে, নহয় এইটো আগতে মই হাতৰ পইচা দি পেলাই ইমান কষ্ট কৰি কিনিছো, এতিয়াহে পইচা পাই আছো। কম্পিউটাৰ কিবৰ্ড চব কিনিলে, এইটো আগতে কিনিছো মই। মই এতিয়া মিউজিকৰ মোৰ ডাঙৰ ল'ৰা, ডাঙৰ ল'ৰাটো মই পুনৰ এও বাদ্য নবজাই এও ভিডিও বিলাক বজাই পেলাই বনাই পেলাই ন, ভিডিও বিলাক আপুনি এডিটিং কৰে? মই এডিটিং কৰো। তুমি কো এডিটিং শিকিছিলা নেকি? নাই শিকা নাই, এনে ইউটিউবত ভিডিও চাই চাই শিকিছো। শিকি এতিয়া মানে মায়ে যিখিনি ভিডিও তুমি কৰা মোবাইলত? মই কৰো। এজন এজন ল'ৰাই ভিডিও কৰে, বাকী দুজনে বজাই আৰু মাতৃয়ে গান গায়। এইদৰে তেওঁলোকে ফেচবুক ইউটিউবৰ পৰা মান্থলি মাহে ভাল টকা উপাৰ্জন কৰে আৰু চলি আছে পৰিয়াল। শেহতীয়াকৈ জুবিন গাৰ্গৰ গীত গাইছে আপুনি, জুবিন গাৰ্গক কেনেকুৱা পায়, ভাল পায় জুবিন গাৰ্গৰ গীতখন শুনি? জুবিন গাৰ্গৰ গীত গোৱা নাই মই, তেখেতৰ খুৰটো অলপ অলপ ধৰিছো, মই নিজে নিজে বনাই গাইছো। এতিয়া আলহী হৈ আমি এটা গীত আপুনি মাজতে, এইটো মই শিকি লৈছো মোবাইলৰ পৰা শিকি লৈছো, এইটো এইটো বনোৱা নাই, এইটো শিকিছো, শিকি তাৰপিছত গাইছো। শিকি পেলাই আৰু আৰু আপোনাৰ গোটেই যিবিলাক আছে এইবিলাক মই শিকি লৈছো, নিজে নিজে বনাই লৈছো, বনাই বনাই গাইছো। আমটেঙা আৰু অভিন্দ পৰ্বতে পৰ্বতে নগৰ পৰা উঠিবা এইবিলাক মই বনাই লৈছো, আলহী হৈ আহিমটো খালী শিকি লৈছো, এইটো শিকি। আলহী হৈ আহিম গীতটো আকৌ পুনৰ এবাৰ ফেচবুকত জনপ্ৰিয়তা অৰ্জন কৰিছে, সেই গীতটো পুনৰ শুনিব বিচাৰিম। আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা খাজি আহিম এদিন তোমাক নিবলৈ, আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা খাজি আহিম এদিন তোমাক নিবলৈ, আয়তীয়ে উৰণীয়ে বহাব কাক, তোমনিয়াই চুকাব মোক আহি ওচৰত। মানুহে একো নকয়, ভালে পায়, কিছুমানে ভাল পায়, কিছুমানে বেয়া পায়, এনেকুৱাই চলি আছে। আৰু এতিয়া আপোনাৰ ঘৰ চলাত কিছু সুবিধা হৈছে? এতিয়া সুবিধা মানে অলপ অলপ পইচা পাই আছো যেতিয়া, আৰু কিমান দিন হ'ল পইচা পাই থকা? হৈ গ'ল 7-8 মাহমান হৈছে, তাৰপৰাই পইচা পাইছে। আৰু তেওঁৰ আপোনাৰ ল'ৰাকেইটাৰ নাম কি কি আছিলে? এইটো হ'ল জাহাংগীৰ আলম, সেইটো হ'ল মঞ্জুৰুল হক, এইটো হ'ল আতিকুৰ ৰহমান। এই ডাঙৰ ল'ৰাটো এই কামটো কৰিছে, নহ'লে বহুত আগৰ পৰাই গান চান গায়, হ'লেও ফেচবুকত অনলাইনত কাম কৰা নাই, এতিয়া মানে অনলাইনত। নিশ্চয় নিশ্চয়। আৰু আপোনালোকে এটা ফেসবুকত আপুনি আগৰ পৰাই গান গায়, গান লিখি পেলাই গাই থাকে না, গান নিজে বনাই গাই থাকে? নিজে বনাই মই গাই থাকো। এটা ফেসবুকত দিয়াৰ পিছত মানুহে সবাই চিনি পালে? সবাই চিনি পালে, গুটি বিলাকে চিনি পালে। আৰু এটা কবাত অনুষ্ঠান কৰিবলৈ মাতিছে নে কবাত? অনুষ্ঠান কৰিবলৈ গৈছিলো দুই জাগাত, এইটো কাকি চাৰিআলি গৈছিলো আৰু এই যবুনামুখ ফুটবল খেল, লেডিজ ফুটবল খেল আছিলে তাত গৈছিলো। গোটেইবিলাকে বজাইছে, কেনেকুৱা লাগিলে? এই ভাল লাগিছে, যিমান মানুহ হৈছে তাত, তাতে ল'ৰা ছোৱালীবিলাকক পইচা পাতিও দিলে, মই গান অলপ অলপ গান গাই দিলোঁ, তেতিয়াহ'লে আৰু আহি গ'ল।